তেতিয়া নিশাৰ প্ৰায় বাৰ বাজিছিল হঠাৎ কি সুমাল এটা গৃহত ডপডপকৈ জ্বলি উঠিল গৃহটো নিমিষতে সকলো চাই দুবছৰৰ পৰা স্বামী অসুস্থ পত্নীয়ে অকলে চলাই আহিছে ঘৰখন কিন্তু আজি সকলো শেষ অসুস্থ স্বামীৰ চিকিৎসা সন্তানত পঢ়াৰ খৰচ আৰু পৰিয়াল পোহপাল কেনেদৰে কৰিব বুলি চিন্তাত পৰিছে এগৰাকী অসহায় মহিলা পৰিয়াল পোহপাল দিয়াৰ উদ্দেশ্যে মহিলাগৰাকীয়ে আৰম্ভ কৰিছিল ব্ৰইলাৰ ব্যৱসায় কিয়নো নিশা সকলো শেষ ছশটা ব্ৰইলাৰ কুকুৰাৰ লগতে কুকুৰাৰ দানা অন্যান্য সামগ্ৰী জ্বলি স্থায়ী হৈ গ'ল এই অগ্নিকাণ্ডৰ ফলত কাকপথাৰৰ একনং তেজীগাঁৱৰ সৰুজ মৰাণৰ পত্নী দীপাঞ্জিতা মৰাণেই নতুনকৈ আৰম্ভ কৰিছিল এই ব্ৰইলাৰ ফাৰ্মখন

আৰু দানা পাত্ৰ আছিলে ডিংকাৰ আছিলে ত্ৰিছটা ফিডাৰ আছিলে ত্ৰিছটা আৰু দানা আছিলে ত্ৰিছ বেগমান হ'ব আৰু এই ডিংকাৰ ফিডাৰ সেইবিলাকতো ভৰাই থোৱা আছিলে বাৰু ফিডাৰবিলাকত দানা ত্ৰিছ বেগমান আছিলে সহায়তো চৰকাৰক এতিয়াতো ধাৰ ঋণ কৰি এইখিনিতো আমি মই হেৰি কৰিছোঁ মোৰ মানুহজনী বহুত দিনৰ পৰাই এটা অসুখত ভুগি আছে মানুহজনী অসুস্থ যিহেতু মই বেলেগৰ পৰা ধাৰ ঋণ কৰি এই ফাৰ্মখন খুলিছিলোঁ ইমান আশা কৰিছিলোঁ কিন্তু এইটোতো ভগৱানে হয়তো নিদিলে তাকে চৰকাৰক আৰু অনুৰোধ কৰিম যাতে মই পুনৰ এই ফাৰ্মখন আকৌ খুলিবৰ কাৰণে তেওঁলোকে কিবা এটা সাহাৰ্য দিয়ে কাক পথাৰৰ পৰা ৰাজকুমাৰ শৰ্মাৰ ৰিপৰ্ট টাইমিং